নমস্কাৰ বন্ধু বান্ধৱীসকল, আমি এতিয়া যাবলৈ ওলাইছোঁ জয়সাগৰ পুখুৰীৰ পাৰলৈ। জয়সাগৰ পুখুৰী হৈছে অসমৰ ভিতৰতে মানুহে খন্দা আটাইতকৈ ডাঙৰ পুখুৰী। শিৱসাগৰ টাউনৰ পৰা জয়সাগৰ পুখুৰীলৈ 5 কিলোমিটাৰমান হ'ব। সময় লাগে নিজৰ পাৰ্চনেল গাড়ীত যদি যোৱা হয় 15-20 মিনিট। এয়া কিনকিনীয়া বৰষুণৰ মাজেৰে আমি গৈ আছোঁ জয়সাগৰ পুখুৰীৰ পাৰলৈ। বলকচোন, আৰু এয়া আমি আহি পালোঁ জয়সাগৰ পুখুৰীৰ পাৰলৈ। সূৰ্য ডুবু ডুবু অৱস্থাত আছে, প্ৰাকৃতিক পৰিৱেশ অতি ধুনীয়া হৈছে দেখিবলৈ। এই জয়সাগৰ পুখুৰীটো স্বৰ্গদেউ ৰুদ্ৰসিংহই তেওঁৰ মাতৃ সতী জয়মতীৰ স্মৃতিত প্ৰায় 1697 শতিকাত খন্দাইছিলে। এই পুখুৰীটো খান্দোতে সময় লাগিছিলে 45 দিন। এই জয়সাগৰ পুখুৰীটো প্ৰায় 318 একৰ মাটিত খন্দোৱা হৈছিল। আৰু এই ইমান ডাঙৰ পুখুৰীটো দেখিছে নহয়, ইয়াৰ পানীৰ গভীৰতা হৈছে প্ৰায় 14 ফুট। বৰ ধুনীয়া পৰিৱেশ হৈছে। পুখুৰীটোৰ পাৰত আমি বিভিন্ন প্ৰজাতিৰ চৰাই চিৰিকটিও দেখিবলৈ পাইছোঁ। পুখুৰীটোৰ ঠিক সন্মুখতে আছে জয়সাগৰ কলেজখন, আৰু সেই পুখুৰীৰ পাৰেদি সিটোফালে আছে এটা মিলিটেৰী কেম্প। মানুহবোৰে এতিয়া চাৰিপিনে খোজকাঢ়ি থকা দেখিছোঁ পুখুৰীৰ পাৰত। কিছুমানে বহি পেলাই এই সূৰ্য অস্ত যোৱাৰ পৰিৱেশৰ আমেজো লৈছে। আৰু পুখুৰীত আমি দেখিছোঁ বহুত ফুল ফুলি আছে, পদুম ফুল, ভেট ফুল ইত্যাদি, আৰু বৰ ধুনীয়া এটা পৰিৱেশ হৈছে। আপোনালোকে যদি আহিব বিচাৰে চাব পাৰিব ধুনীয়াকৈ পৰিৱেশটো। পিছবেলা আহিলে বেছি ভাল লাগিব বুলি আমি ভাবিছোঁ আৰু মনতে। এয়া সূৰ্য অস্ত গৈছে, যথেষ্ট ডাঙৰ পুখুৰী, ঐতিহাসিক পুখুৰী। পুখুৰীৰ পাৰতে পৰি কেইটামান ভিডিঅ' বনালোঁ, সৰু সুৰাৰ ফটোশ্বুট কৰিলোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।